নিউজ 18 অসম নর্থ ইষ্টৰ ডিজিটেল মাধ্যমলৈ জনাইছো স্বাগতম। আৰু আমি নিখাৰ ভাগৰ পৰা জনাইছিলো সেই ভয়ংকৰ বিহাৰৰ ৰেল দুৰ্ঘটনাৰ তথ্য। আৰু সেই ৰেল দুৰ্ঘটনাত এই মুহূৰ্তলৈকে কিমান লোক হতাহত হৈছে সেই তথ্য এই মুহূৰ্তলৈ স্পষ্ট হৈ ওলা নাই। অৰ্থাৎ ৰেল কৰ্তৃপক্ষই এই মুহূৰ্তলৈ স্পষ্ট কৰি সেই কথা প্ৰকাশ কৰিব পৰা নাই, কাৰণ সংখ্যা ক্ৰমাৎ বৃদ্ধি পাই আছে। তাৰ সমান্তৰালভাৱে যিসকল লোক আবদ্ধ হৈ আছিলে, অৰ্থাৎ নৰ্থ ইষ্ট এক্সপ্ৰেছৰ জৰিয়তে কামাখ্যা ৰেলৱে ষ্টেচনলৈকে যিসকল লোক আহিবলগীয়া আছিলে, সেইসকল লোকৰ ক্ষেত্ৰত কি ব্যৱস্থা গ্ৰহণ কৰিছে ৰেল কৰ্তৃপক্ষই, সকলোৰে মাজত এই মুহূৰ্ত উৎকণ্ঠা, পৰিয়ালৰ মাজত দুশ্চিন্তা, আচলতে কিদৰে সেইসকল লোক উভতি আহিব অসমলৈ, আৰু সেই কথাখিনিক লৈ ইতিমধ্যে ৰেল কৰ্তৃপক্ষই স্পষ্ট কৰিছে। ৰাতিপুৱাৰ ভাগত 6 বজাতে দানাপুৰ ৰেল ষ্টেচনৰ পৰা আৰম্ভ হৈছে এখন বিশেষ ৰেলৰ যাত্ৰা, আৰু এই বিশেষ ৰেলখনে কঢ়িয়াই আনিছে অসমৰ 1006 গৰাকী লোক, যিসকল নৰ্থ ইষ্ট এক্সপ্ৰেছৰ জৰিয়তে অসমলৈ আহিছিলে, অৰ্থাৎ কামাখ্যা ষ্টেচন তথা তাৰ আগৰ যিসমূহ ষ্টেচনত নামিবলগীয়া আছিলে সেইসকল লোক। কিন্তু সেইসকল লোকক এই মুহূৰ্ত উদ্ধাৰ কৰি বিশেষ ট্ৰেইন যোগে লৈ অহা হৈছে। সমান্তৰালভাৱে যিসকল লোক এই মুহূৰ্তত চিকিৎসাধীন হৈ আছে আঘাতপ্ৰাপ্ত, সেইসকল লোকৰ কিন্তু চিকিৎসা চলি আছে, অৰ্থাৎ সুস্থ হৈ উঠাৰ পিছতে তেখেতসকল আহিব পাৰিব। কিন্তু কিমান লোক এই মুহূৰ্তত আঘাতপ্ৰাপ্ত হৈছে, কিমান লোকৰ সন্ধান এই মুহূৰ্তত উলিয়াব পৰা নাই, তাকে লৈ উঠিছে বহুখিনি প্ৰশ্ন। ইতিমধ্যে নগাঁৱৰ কাৱৈ অঞ্চলৰ এগৰাকী লোকে ৰেলৱে কৰ্তৃপক্ষক জনাইছে যে তেখেতৰ মোবাইলো কোনো ধৰণৰ যোগাযোগ লাভ কৰিবলৈ সক্ষম হোৱা নাই নিশাৰ সময়ৰ পৰা। সিৰাজুল ইছলাম নামৰ সেইগৰাকী লোকৰ সন্ধান বিচাৰি এই মুহূৰ্তত হাবাথুৰি খাইছে পৰিয়ালটোৱে। এটাৰ পিছত আনটোকৈ ফোন কৰিছে ইতিমধ্যে ৰেলৱে কৰ্তৃপক্ষক, কিন্তু কোনো সহায় দিব পৰা নাই, কাৰণ কোনো সংসূত্ৰ উলিয়াবলৈ সক্ষম হোৱা নাই। পঞ্জীভূত কৰিছে যিখন তালিকা 1006 গৰাকী লোকৰ, সেইগৰাকী ইতিমধ্যে পৰীক্ষা কৰি থকা হৈছে, হয়তো তাৰ মাজতে আছে নেকি সেয়াও হয়তো কিছু সময় পিছতহে স্পষ্ট হৈ ওলাব। সমান্তৰালভাৱে কেইবাটাও ইতিমধ্যে ৰেল কৰ্তৃপক্ষই তেখেতসকলৰ যোগাযোগ নম্বৰ স্থাপন কৰিছে, আৰু সেইসমূহত যদি কোনো লোকে নৰ্থ ইষ্ট এক্সপ্ৰেছত আহিছিলে বা সেইখন তালিকা যিখন তালিকা 1006 জনৰ প্ৰস্তুত কৰিছে সেই তালিকাত অন্তৰ্ভুক্ত হৈছিল নাই, সেইখিনি কথাও স্পষ্ট হ'ব। কিন্তু যিখন ৰেল ইতিমধ্যে ৰাতিপুৱা 6 বজাত ওলাইছে সেইখন নিশাৰ সময়লৈকে আহি পোৱাৰ কথা বুলি প্ৰকাশ কৰিছে ৰেল সূত্ৰযোগে। এতিয়া তাৰ পিছতেই আচলতে সেই ভয়ংকৰ কাহিনীৰ সেই ৰূপৰেখা আচলতে জানিব পৰা হ'ব সেইসকল লোকৰ মুখেৰে, যেতিয়াই আচলতে ৰেলৱে ষ্টেচনত উপস্থিত হ'ব সেইসকল লোক, যিসকল লোকে নিশাৰৰ সেই ভয়ংকৰ কাহিনীৰ বিৱৰণ কৰিব। কিন্তু এই মুহূৰ্তলৈকেও হয় স্পষ্ট হৈ ওলোৱা নাই এতিয়া কিমান লোক হতাহত হৈছে, আঘাতপ্ৰাপ্ত হৈছে, কাৰণ সংখ্যা ক্ৰমাৎ বৃদ্ধি পোৱাহে পৰিলক্ষিত হৈছে।